কাব্যঋষী নীলমণি ফুকন। কাব্যঋষীয়ে ইহ সংসাৰ এৰাৰ আজি এটা বছৰ সম্পূৰ্ণ হ'ল। আজিৰ দিনটোতে বিগত বৰ্ষত এইগৰাকী ঋষিতুল্য কবি নীলমণি ফুকনে শেষ নিশ্বাস ত্যাগ কৰিছিল। মৃত্যুৰ কিছুদিন পূৰ্বে কাব্যঋষীলৈ আগবঢ়োৱা হৈছিল জ্ঞানপীঠ বঁটা। কবিয়ে ৰবীন্দ্ৰ ভৱনলৈ আহি অসুখীয়া দেহেৰে গ্ৰহণ কৰিছিল জ্ঞানপীঠ বঁটা। তাৰ কিছুদিন পিছতেই অগণিত শুভাকাংক্ষী কেৰি চিৰদিনৰ বাবে গুচি গৈছিল কবি নীলমণি ফুকন। সূৰ্য হেনো নামি আহে এই নদীয়েদি কবিতা আৰু গোলাপী জামুৰ লগ্ন আদি কাব্য সংকলনেৰে অলেখ কাব্য অনুৰাগীৰ মন মগজুত কবিতাৰ জোৱাৰণা কবি নীলমণি ফুকনৰ অবৰ্তমানত আজি শোকস্তব্ধ কাব্যপ্ৰেমী ঋষিতুল্য কবিৰ আজি প্ৰথম মৃত্যুবাৰ্ষিকীত প্ৰথিতযশা সাহিত্যিক বুদ্ধিজীৱী ডক্টৰ নগেন শইকীয়াই কবিক স্মৰণ কৰি ক'লে, নীলমণি ফুকনৰ কবিতাৰ মাজত আছে অন্তৰৰো অন্তৰৰ গভীৰতম ঠাইৰ সেই জলধাৰা যি তেওঁৰ মাজেদি ওলাই আহি মানুহৰ হৃদয় স্পৰ্শ কৰে। অসমৰ বাবে আমাৰ সঁচাকৈয়ে গৌৰৱ কৰি থাকিব পৰা এজন কবি, যাৰ কবিতাই অসমৰ ভাৰতবৰ্ষৰ সীমা চেৰাই গৈ বিশ্বৰ মজিয়াত নিজৰ ঠাই উলিয়াই ল'লে। প্ৰথিতযশা গদ্যশিল্পী ইমৰাণ চাহেও স্মৰণ কৰিলে কাব্যঋষী নীলমণি ফুকনক। আমি একেলগে পঢ়িছিলোঁ আমি সভাপতি আছিলোঁ। নীলমণি ফুকনৰ মৃত্যুবাৰ্ষিকী আমি পতাৰ প্ৰয়োজন হয়তো আছে, কিন্তু সেইটোলৈ আমি হেৰি হ'ব নালাগে, কাৰণ আমাৰ মাজত সদায় থাকিব, সজাই থাকিব। অসমীয়া সাহিত্য অসমীয়া ভাষা থাকে মানে ফুকনৰ সমাজত থাকি যাব। ইপিনে জনপ্ৰিয় গল্পকাৰ কুল শইকীয়াই কবি নীলমণি ফুকনক স্মৰণ কৰি ক'লে, নীলমণি ফুকনদেৱৰ আজিৰে পুণ্যতিথিত তেখেতলৈ মই শ্ৰদ্ধা জনাইছোঁ। কেইবাবাৰো মই তেখেতৰ লগত লগ পাইছোঁ, কথা পাতিছোঁ, আৰু তেখেতৰ যি মননশীল কবিতা তাৰ এজন মই পঢ়ুৱাই আছিলোঁ, আৰু এতিয়াও আটাইবোৰ কবিতাই পঢ়ি যেন মনত এক বিৰল আনন্দ পাওঁ। কাব্যঋষীৰ মৃত্যুৰ প্ৰথম বাৰ্ষিকীৰ দিনটোত ৰাজ্যত পিছে কোনো বিশেষ অনুষ্ঠানৰ আয়োজন কৰা দেখা নগ'ল। ব্যুৰো ৰিপৰ্ট, নিউজ 18, অসম, নৰ্থ ইষ্ট।